Namaskar, সকলোকে scientific temperament setelah আমি স্বাগতম জনাইছো নবপ্রজন্মৰ বৈজ্ঞানিক উন্মেষ আপোনাকে দেখি আছে শুনি আছে কিখুৰ কিখুৰি সকলে কি চিন্তাধাৰে নতুন নতুন বিষয় লৈ পলাই তেওঁলোকে প্ৰকল্প বা প্ৰাৰ্থীসমূহ প্ৰস্তুত কৰি আছে আৰু এনেদৰে আমাৰ পৰ্যায় চলি থাকিব আপোনালোকৰ মাজত যদি তেনেকুৱা ধৰণৰ কিবা ভিডিঅ' বা প্ৰকল্প দেখিছে আপোনালোকে সুন্দৰভাৱে আমাক পঠিয়াই থাকক আমি প্ৰত্যেকটো ভিডিও বা প্রকল্প বা আরহি আমি শিশু সকলর আপোনাৰ পৰা আগবঢ়াই আছো সাবছন এই শিশু সকলৰ চিন্তা কিমান বৈজ্ঞানিক কিমান কাম কৰিব পাৰে আমিহে কৈ থাকো আমি পিছপৰা কিন্তু আমাৰ প্রকল্পই ৰাষ্ট্ৰীয় আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ খলপনি সৃষ্টি কৰে এয়া সাবছন নমস্কাৰ মোৰ নাম সুহানা সুলতানা মই 2019 চনত বিশ্বনাথ জিলাৰ চেঙামাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা তিনিচুকীয়া ৰঙাজানৰ জৱাহৰ নবোদয় বিদ্যালয়ত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ ৰাজ্যিক পৰ্যায়ত অংশগ্ৰহণ কৰিছিলোঁ সেই বৰ্ষৰ মূল বিষয়টো আছিল ছায়েন্স টেকনলজি এণ্ড ইনোভেশ্যন ফৰ এ ক্লিন গ্ৰীণ এণ্ড হেল্ডি নেশ্যন অর্থাৎ ট্রেডিশনেল নলেজৰ সিস্টেমৰ ওপৰত সংগতি ৰাখি আমি এই প্ৰকল্পটো কৰিছিলোঁ আমাৰ এই প্ৰকল্পটোৰ নাম আছিল এনভাইৰনমেণ্ট অফ পিছ অফ ইন ৰিলেচন টু আৱাৰ হেল্থ অর্থাৎ চাহ দোকানৰ পৰিৱেশ আৰু আমাৰ স্বাস্থ্য মোৰ এই প্ৰকল্পটো কৰোঁতে মোৰ সহকৰ্মী আছিল শ্ৰী প্ৰিয়ংকা বৰা আৰু মোৰ গাইড টিচাৰ আছিল শ্ৰী দেৱকী ভাণ্ডাৰী বাইদেউ মোৰ এই প্ৰকল্পটোৰ কৰাৰ মূল কাৰণ হৈছে হোটেলসমূহত অস্বাস্থ্যকৰ পৰিৱেশত প্ৰস্তুত কৰা খাদ্য সামগ্ৰীবোৰৰ পৰা আমাৰ যথেষ্ট বেমাৰ সৃষ্টি হ'ব পাৰে মহ মাখি আদি আমি হোৱা মিঠাই নানান তৰহৰ বেমাৰৰ বীজাণু সংক্ৰমণ ঘটাব পাৰে যাৰ ফলত আমাৰ স্বাস্থ্যৰ বাবে বহুত ভয়ানক ভাবুকি সৃষ্টি হ'ব পাৰে সেইকাৰণে আমি এই প্ৰকল্পটো হাতত লৈছিলোঁ আৰু আমি এই প্ৰকল্পটো কৰোঁতে আমাৰ গাঁৱৰ কেইগৰাকীমান বয়োজ্যেষ্ঠ ব্যক্তিৰ লগত এই হোটেলৰ অস্বাস্থ্যকৰ পৰিৱেশৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু লগতে আমাৰ অঞ্চলৰ চতিয়া ডিকৰা আৰু বিশ্বনাথ অঞ্চলত থকা কেইখনমান চাহ দোকানলৈ গৈ আমি চাহ দোকানৰ পৰিৱেশ অধ্যয়ন কৰিছিলোঁ চাহ দোকানৰ চৌপাশ ৰান্ধনীশাল মিঠাই থোৱা বাকচ আদি আমি পৰীক্ষণ কৰি দেখিছিলোঁ যে যি পাত্ৰত খোৱা পানী ৰাখে সেই পাত্ৰ সম্পূৰ্ণ পৰিষ্কাৰ নহয় অপৰিষ্কাৰ হাতেৰে তাৰপৰা পানী ওলাই নিয়া হয় যিকোনো ব্যক্তিয়ে অপৰিষ্কাৰ হাতেৰে তাৰপৰা পানী অনা নিয়া কৰে আৰু মিঠাই বাকচসমূহ যথেষ্ট ফাক য'ত মাখি সোমায় আৰু ৰাতি হ'লে তাত পঁইতা চৰাই সোমোৱাৰ সম্ভাৱনা থাকে আৰু মিঠাইবোৰ বনোৱাৰ পাছত মুকলিকৈ ঠাণ্ডা হ'বলৈ দিয়াৰ ফলত তাত মাখি পৰাটো নিতান্ত স্বাভাৱিক আৰু আমি দেখিছিলোঁ যে তাত যি ধৰ মিঠাই থোৱা স্থানটো কিছুমান হোটেলত সুৰক্ষিত আৰু কিছুমান হোটেলত মুকলিকৈ মিঠাই ৰাখে আৰু আমি কিছুমান হোটেলত দেখিবলৈ পাইছিলোঁ যে ডেস্কৰ ওপৰত পাচি মিঠাই মুকলিকৈ থৈ য'ত মাখি পৰাটো নিতান্তই স্বাভাৱিক আৰু আমি দেখিবলৈ পাইছিলোঁ যে যিবিলাক বাচন হোটেলৰ বাচন বৰ্তনসমূহ যিখিনি পানীৰে ধুৱে সেই পানীখিনি সলনি কৰি নলয় অৰ্থাৎ এবাৰ ধোৱা পানীখিনি দ্বিতীয়বাৰ ব্যৱহাৰ কৰে আৰু কিছুমান হোটেলত দেখিবলৈ পাইছিলোঁ যে সেই পানীখিনি সলনি কৰি লয় আৰু তাৰ উপৰি আমি দেখিব পাইছিলোঁ যে কিছুমান হোটেলত মিঠাই বনোৱা তেলখিনি সলনি কৰি লয় আৰু কিছুমান হোটেলত সলনি কৰি নলয় অৰ্থাৎ এজন ব্যক্তিৰ পৰা আন এজন নিৰোগী ব্যক্তিৰ গালৈ ৰোগ সংক্ৰমণ কৰিবলৈ বেছি সময় নালাগে আৰু আমি সেইবোৰ অধ্যয়ন কৰি আমি এটি দণ্ডচিত্ৰ আমি আমাৰ এই প্ৰকল্পত উল্লেখ কৰিছোঁ আৰু এই দণ্ডচিত্ৰটো হৈছে ডিকৰাই অঞ্চলত থকা হোটেল পাঁচখনৰ ওপৰত তথ্য বিশ্লেষণ মুকলিকৈ মিঠাই ৰাখে পাঁচখনৰ ভিতৰত পাঁচখনে তেলৰ পুনৰ ব্যৱহাৰ কৰে পাঁচখনৰ ভিতৰত চাৰিখনে লেতেৰা পানী বা চাৰ্ফৰ পানীৰে বাচন ধুৱে পাঁচখনৰ ভিতৰত পাঁচখনে মুকলিকৈ মিঠাই ৰাখে পাঁচখনৰ ভিতৰত এখনে চতিয়া অঞ্চলত থকা পাঁচখনৰ ওপৰত তথ্য বিশ্লেষণ আৰু তেলৰ পুনৰ ব্যৱহাৰ কৰে পাঁচখনৰ ভিতৰত চাৰিখনে পানী বা লেতেৰা চাৰ্ফৰ পানীৰে বাচন ধুৱে পাঁচখনৰ ভিতৰত পাঁচখনে বিশ্বনাথ অঞ্চলত থকা হোটেল পাঁচখনৰ ওপৰত তথ্য বিশ্লেষণ মুকলিকৈ মিঠাই ৰাখে পাঁচখনৰ ভিতৰত তিনিখনে তেলৰ পুনৰ ব্যৱহাৰ কৰে পাঁচখনৰ ভিতৰত দুখনে লেতেৰা পানী বা লেতেৰা চাৰ্ফৰ পানীৰে বাচন ধুৱে পাঁচখনৰ ভিতৰত দুখনে অৰ্থাৎ ইয়াৰ পৰা এইটোৱে বুজাব গৈছে যে এই ব্যৱহাৰ কৰা পানী বা তেলৰ পৰা যোনজন
রোগী ব্যক্তি যোনটো রোগত আক্রান্ত হৈ থকা ব্যক্তিয়ে এই বাসন বর্তনত আহার গ্রহণ কৰে কোনবা এজন নিৰোগী ব্যক্তিয়ে সেই বাসনত আহার গ্রহণ কৰিলে সেই রোগী ব্যক্তি বা নিৰোগী ব্যক্তিৰ গালৈ ৰোগ সংক্রমিত কৰিবলৈ বেছি সময় নালাগে ধন্যবাদ এইখিনি